Vijay Shah has one question, sir. Why some good conductors do not know superconductivity? What was that? Why? Some good conductors, do not know superconductivity. Okay. This is another very important question. Important in the sense from the industrial or technical side. The amount of superconductivity at room temperature. হিট এনার্জি কনভার্ট নোহাকে আমি ইলেকট্রিক্যাল কারেন্ট আমি ব্যবহার করব পারো তো দেন মোস্ট অফ দ্য এনার্জি প্রবলেম উইল বি সলভ এতিয়া সুপার কন্ডাক্টর এট হাই টেম্পারেচার দিস ইজ এ ভেরি ইম্পর্টেন্ট রিসার্চ এন্ড অলমোস্ট অল দ্য কান্ট্রিজ অফ দ্য ওয়ার্ল্ড দে আর ইনভেস্টিং ভেরি হেভিলি এতিয়া রিসেন্টলি দে এট হাই টেম্পারেচার এট রুম টেম্পারেচার ঠিক এক্সেক্টলি রুম টেম্পারেচার নহয় মোৰ মনত নাই বাট জাস্ট বিলো জিৰ' আমাৰ তেনেকুৱা কিছুমান মানে শংকৰধাতু কিছুমান আমাৰ উলিয়াইছে বিজ্ঞানীয়ে যে ছুপাৰ কণ্ডাক্টিভিটি এট হাই টেম্পাৰেচাৰ বাট ইয়াৰ কুৱেশ্যন যে হোৱাই কণ্ডাক্টৰ গুড কণ্ডাক্টৰ ডু নট শ্ব' ছুপাৰ কণ্ডাক্টিভিটি এট হাই টেম্পাৰেচাৰ এতিয়া ছুপাৰ কণ্ডাক্টিভিটি হ'ব লাগিলে এই যে আমাৰ কুপাৰ পেয়াৰ্ছ বুলি বস্তু এটা আছে তুমি যদি বিজয় চাহে পঢ়িছা কিন্তু এটা বস্তুয়ে জানে তোমালোকে কব পাৰো যে আমাৰ নৰ্মেল কণ্ডাক্টৰ বিলাকে যে হাই টেম্পাৰেচাৰত বা ৰুম টেম্পাৰেচাৰত আমাৰ ছুপাৰ কণ্ডাক্টিভিটি আমাৰ নেদেখুৱাই আৰু দেখুৱাব লাগিলে ছুপাৰ কণ্ডাক্টিভিটিয়ে যিবিলাক কেৰেক্টাৰিষ্টিক্স দেখায় ফৰ এক্সাম্পল এই ছুপাৰ পেয়াৰ বুলি এটা কনচেপ্ট আছে সেই বস্তুবিলাক আমি কেনেকুৱাকে বেলেগ বেলেগ শংকৰধাতুৰ ক্ষেত্ৰত আমি কৰিব সৃষ্টি কৰিব পাৰোঁ সেই বিষয়ে বিভিন্ন ধৰণৰ ৰিচাৰ্চ চলি আছে আৰু সেই টেম্পাৰেচাৰটো লাহে লাহে আমাৰ ওপৰলৈকে আহি আছে ইটছ গ্ৰেজুৱেলি কামিং নিয়াৰ মানে কামিং এবভ একদম ওপৰলৈ আহি আছে আৰু ৰুম টেম্পাৰেচাৰ ছুপাৰ কণ্ডাক্টিভিটি যিখন কাণ্ট্ৰিয়ে প্ৰথম প্ৰডাকশ্যন কৰিব পাৰে ডেট কাণ্ট্ৰি উইল বি দ্য ৰিচেষ্ট ওৱান